ਉਹ ਸੋਹਣਾ ਧੀਆਂ ਹੈ ਓਏ ਨਾ ਉਹ ਮਨਕਾ ਨੀ ਲੈ ਫਲ ਲਾ ਗੇ ਹੋਰੀ ਮੂਰ ਪਾਣੀ ਤੁਲੀ ਬੋਲੇ ਨਾਹੀਲੁ ਜਾ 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 ਮਾ ਜਾਨੀ ਦੂਰੋਨੀ ਲੋ নভেল কৰোনা ভাইৰাছ এনেকুৱা এটা কলাৰটো সকলোৰে মোবাইলত বৰ্তমান সময়ত বাজি আছে নিশ্চয় জানে আচলতে এইটো এটা এৱাৰনেছ দি থকা হৈছে কৰোনা ভাইৰাছৰ কাৰণে কাৰণ গম পাইছে বৰ্তমান দেশৰ পৰিস্থিতি এটা নাজুক অৱস্থাত আছে মানে চাইনাৰ পৰিস্থিতিটো একেবাৰে বেহাল আপোনালোকে সকলোৱে জানে চ' আমাৰ ইণ্ডিয়াত যেন মানে এনেকুৱা এটা পৰিস্থিতিৰ উদ্ভৱ নহয় চ' সেইকাৰণে এৱাৰনেছ এটা দি থকা হৈছে চ' যিয়ে নহওক চিকিৎসা থাকক নাথাকক সেইটো পিছৰ কথা কিন্তু নিজকে সচেতন ৰখাটো চেফ ৰখাটো আমাৰ নিজৰ নিজৰ দায়িত্ব গতিকে চেফ থাকক সকলোৱে ভালে থাকক যিখিনি তাত সতৰ্কতা বাণী দিছে সেইখিনিতো চবেই জানিছেই চ' আৰু মই নতুনকৈ নকওঁ চ' সেইখিনি অৱলম্বন কৰক চ' ভালে থাকক সকলোৱে আচলতে কথা হ'ল মই বহুদিন ভিডিঅ' বনাব পৰা নাছিলোঁ ব্যস্ত আছিলোঁ আচলতে মোৰ কিবা পঢ়া পাতি অলপমান কৰিব লগা আছে আৰু বিভিন্ন কাৰণ আৰু পাৰ্চনেল তাৰ বাবে দুঃখিত মই সময়মতে ভিডিঅ' দিব পৰা নাই যিকেইটাই মোৰ ভিডিঅ' চাই সেইকেইজনক বিশেষকৈ মই বৰ্তমান আছোঁ কাৰ্বি আংলং ডংকামুকামত মই ঘৰৰ পৰা আহিলোঁ আচলতে ডিউটিত মই আচলতে ঘৰ থাকোঁতে কেইখনমান বিয়া এটেণ্ড কৰিলোঁ মোৰ লগৰীয়া সমনীয়া তেনেকুৱা মোৰ ৰিলেটিভৰ গতিকে তাৰে মই ব্লগিং কৰিছিলোঁ চ' তাৰে ভিডিঅ'টো আজি আগবঢ়ালোঁ চাওক প্ৰথম মই দেখাই আছোঁ মোৰ মাহীৰ বিয়াৰ কিছু দৃশ্য আমাৰ মাহীৰ বিয়া দিয়া বলিতা পৰা সৰুভোগ কইনা সন্মুখত গতিকে বিয়া হিচাপে আজি কইনাৰ আমি উপলব্ধিবিলাক জানিবলৈ চেষ্টা কৰিম এয়া কইনা গতিকে কেনেকুৱা লাগিছে যিহেতু প্ৰথমবাৰ বিয়া কৰিছা আৰু মানুহ এবাৰে বহে বিয়া মই ইয়াৰ পৰা এয়া আমিতো বৰ্তমান ড্ৰয়িং ৰুমত কইনা সাজিছে ইয়াতে সাজি কাচি ইয়াতে ৰেডি হৈছে গতিকে এয়া কইনা বৰ্তমান কাষত বাহিৰৰ দৰা আহিবৰ কাৰণে বৰ্তমান ৰেডি আৰু কইনা ঘৰৰ মানুহবিলাকো সাজু দৰা কাটিব আদৰিবৰ কাৰণে গতিকে এয়া আৰু পৰিস্থিতি এডৰা চাৰিদিনটো মই দেখাই দিম আচলতে বহুত লাজকুৰীয়া আজি আচলতে অলপমান যদি মই বেলেগ দিনৰ এটা যদি দেখাই দিম ন ফটো আজি চেয়াৰটো চালে একচুৱেলি মিল নাখাব হেভি মেকআপ হৈ আছোতো গতিকে কইনাটো এনেকুৱাই আৰু দে ঋতুমণি দাস মহাৰ নাম আচলতে গতিকে এয়া মোৰ মাহী এয়া মামা মোকতো জানে আৰু মাহী মামা গোটেইখিনি এলেকাত মোৰ আৰু দেখাইহে কান্দিছে কইনা ভিতৰি হাই এনে আৰু কইনাৰ সৰু বনি কইনাৰ সৰু বনি আমাৰ ওচৰত এয়া লাজকুৰীয়া কেইজনী মাহীৰ জীয়েক হোৱা না মাহীদেউ এয়া ভণ্টি আৰু এয়া কইনা কৰিছোঁ আজিৰ পৰিৱেশ দেখাবৰ কাৰণে এটা ওলাব আমাৰ পৰিৱেশ বিয়া বুলি সচৰাচৰ দেখা যায় কইনাই বহুত বাৰ কান্দে আজি কইনাই কিমান বাৰ কান্দিলে আমি এতিয়া সেইটো সুধিম ইতিমধ্যে ধৰা আহি উপস্থিত হৈছে আমি কইনাঘৰ সাজু ধৰা আদৰিবৰ কাৰণে গতিকে আহি ইয়াতে কেমেৰামেন হ'ব লগা হৈছে মোৰ এয়া অৱস্থা কেমেৰামেন হৈ গ'লোঁ লাষ্টত অন্তিম মুহূৰ্তত বিয়া
Spesial mana itu, nuhu bo tujuh biaya boleh itu spesial kok ya? Mau bersih hati lagi, thoka bersih bagai naik pertumbuhan. Enaknya ada apostaru. Jadi sarai kereta basi le. Jor kuriya sih, ya re mahi ote. Jadi boleh biaya koin apa boleh boleh. Kau itu confirm mana? Sao prepare kok ya, biaya kan boleh prepare kok ya, mana? Kute je hati itu biasa malu. Aku dekhi sih noh, tuh punya bapa aja sih. Tapi kalau sah ki mana sih kita? Jama joni duroni lo dikhon koi udoni purote lo marore ghore khon teri thoyo লৈকে মোৰ ফালৰ পৰা যুগ্ম জীৱনৰ শুভেচ্ছা আৰু শুভকামনা থাকিলে আৰু এতিয়া একবাৰ মোৰ ফ্ৰেণ্ড হয় আসলে অর্চনা তাৰ বিয়াত মই গৈছিলোঁ অলপমান দেৰিকৈ গৈছিলোঁ যেতিয়া দৰা আহে তেনেকৈ এটা মুহূৰ্তত কৈ পাইছিলোঁ সো সামান্য ক্লিপ এটা মই উঠাই আনিছোঁ বৰ্তমান উপস্থিত আছোঁ এই অর্চনা ঘৰত বিয়া যুগ্ম জীৱনৰ আৰম্ভণি কৰিবলৈ ওলাইছে মোৰ ফ্ৰেণ্ড হয় অর্চনা মাহি আছে ইয়াতে কিন্তু লাজ পায় সেইকাৰণে আগতে আঁতৰ হৈছে গতিকে অর্চনা ইয়াৰ আগত কেনেকৈ গতিকে বৰ্তমানটো দৰা আহিছে বাটত উপস্থিত হৈছে অলৰেডি আমি লেটকে আহিছোঁ খানাটা হ'ল গতিকে দুখ চুখ লাগিছে না কান্দা নাই এতিয়ালৈকে আচৰিত চকু পানী নাই কেনেকুৱা কইনা ও অলপমান কান্দিলে ভাল লাগে হৰি মোৰ পানী তুলি বলে নাহিলো গতিকে এইখিনি মুহূৰ্তত সময় একদম কম কাৰণ কিয় আজিৰ পাছত আৰু লগ পাওঁ নাপাওঁ এইটো পাছৰ কথা গতিকে
এক মুহূর্তৰ বাবে এয়া সংগীত একবাৰ লগ কৰিবলে আহিছে আপোনাৰ অৰ্চনালৈ কিয় দাম্পত্য জীৱনৰ যুগ্ম জীৱনৰ শুভেচ্ছা আৰু শুভকামনা থাকিলে বিবাহিত জীৱন যেন সুখ সমৃদ্ধিৰে ভৰি পৰে তাৰে কামনা এতিয়া আচলতে মই দেখাম মোৰ ফ্ৰেণ্ড হয় একচুৱেলি চন্দনা তাইৰ বাইদেউৰ বিয়াত আছিলোঁ মই এটেণ্ড হৈছিলোঁ সেইদিনাখনো সেইদিনাখন আচলতে দৰা কইনা নিদেখিব জাষ্ট ফ্ৰেণ্ডৰ লগত অলপ সময় আছিলোঁ তাৰে কিছু দৃশ্যাংশ কিছু ক্লিপ এটা মোৰ তাত আছে চ' আগবঢ়ালোঁ গতিকেতো গম পাইছে এইকেইদিন বিয়া চিজন গতিকে সদায় আজি কালি পৰহি এতিয়া সদায় বিয়া আজি মোৰ কাষতে আছে ফ্ৰেণ্ড ননিতা আজিও এনেকৈ অকস্মাতে ব্লগিং এটা আৰম্ভ কৰি দিলোঁ বিয়া বুলি কাৰণ কিয় মোৰ লগত ইনষ্ট্ৰুমেণ্টখিনি নাই চ' দুয়োজন মাত্ৰ কভাৰ হৈছোঁ কেৱল ননিতা আৰু মই হয়নে নাই এতিয়া বিয়া আহিফালে বিয়াৰ কাৰ্যসূচী চলি আছে তাত দৰা কইনাৰ মাজত আৰু এয়া আমাৰ হিৰক মামে আৰু কাষত এয়া নন্দিতা আৰু মই ইয়াতে গতিকে আমাক চাবলৈ সন্মুখত কোনো নাই দা হলি মলি চ' আজিৰ ভিডিঅ'টোত সেইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি নতুন ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব কাৰণ মই আৰু ভালকৈ ইয়াত কি বেটাৰ আৰু কণ্টেণ্ট দি থাকিবলৈ মই চেষ্টা কৰিম আচলতে এইকেইদিন মই ৰেগুলাৰ হ'ব পৰা নাই ইউটিউবত তাৰ বাবে মই দুঃখিত কিন্তু মই আছে কিছুমান থিম মই ভাবি থোৱা আছে চ' ভাল ভাল কিছুমান কমেণ্ট কণ্টেণ্ট আহিব চ' ছাবস্ক্ৰাইব কৰি ৰাখক আজিলৈ ইয়াতে সামৰিছোঁ।